सो हाय हेलो नमस्कार वेलकम बैक टू माय यूट्यूब चैनल ए जीरो टू ब्लॉग। आज मोर ब्लॉग तो मोटो ब्लॉगिंग आरम्भ হৈছে। আপোনালোকে যদি আগৰ ব্লগটো চাইছে মোৰ তেতিয়া হলে তাত মই দেখাইছো যে মোৰ ব্লগিংৰ এই মোটো ব্লগিংৰ কাৰণে যোনটো মাউণ্টৰ লগত এই এডাপ্টাৰটো অহা নাছিলে সেইটো আহিছে। আজি সেইকাৰণে মই হেলমেটত লগাই এইটো এটাচ হেৰি কৰি পেলাই মাউণ্টটো মই আজি ভিডিঅ'টো বনাই চাইছোঁ যে কেনেকুৱা হয়। আজি আমাৰ চাপমুখত মানে মঙলবৰীয়া বজাৰ নেকি বজাৰ, আজি মঙলবৰীয়া বজাৰ ন আজি, হে সেইকাৰণে বহুত ভিৰ হৈ আছে। অকণমান ওলাই যাম, বহুত দিন হ'ল মানে গ'লো ওলাই যোৱা নাই। কি ধুনীয়া ধুনীয়া ফ্ৰেছ ফ্ৰেছ চব্জি, তো মই অলপ আজি বুলি আহিলোঁ। ওলাই যাওঁ মানে এতিয়া সন্ধিয়াই হ'ব আৰু, তথাপিও লগৰটোৱে মানে অকণমান দেৰি কৰি দিলে, সি কিবা গা ধুই আছিলে বোলে। এতিয়া সঁচাই কৈছে নে মিছাই কৈছে গম নাপাওঁ। এইফালে চাওক কি ধুনীয়া, মই আহি তাৰ কাৰণে মিনিমাম 10 মিনিট মানে ৰখি আছোঁ। ফোন কৰি আছোঁ, সি ৰিচিভেই নকৰে। তো আজি এই ব্লগটো বনাইছোঁ মই মোৰ হেলমেটত লগোৱা মাউণ্টটো অহাৰ পাছত। বহুত দিনৰ পৰা মই এইটো ৱেইট কৰি আছিলোঁ যে এইটো কেতিয়া আহিব কেতিয়া আহিব কেতিয়া আহিব, মই মটো ব্লগিং কেতিয়া কৰিম। কাৰণ মই বহুত দিনৰ পৰা ভাবি আছোঁ যে মই কাজিৰঙা যাম বুলি, কাজিৰঙা যাম কাজিৰঙা যাম। লগৰকেইটাই মাতি থাকে তাত, মই মানে তাত আগতে কাম কৰিছিলোঁ কাজিৰঙাত, কদমবাৰী নামৰ এখন ৰেষ্টুৰেণ্ট প্লাছ মানে তাত ৰুমছ ফুল হয়, তাত মই কাম কৰিছিলোঁ। তাত মোৰ কেইটামান লগৰ হৈছিলে, মানে মই যিকেইদিন তাত আছিলোঁ বহুত ভাল লগৰ হৈ গৈছিলে। সিহঁতে এতিয়া ঘৰত মোক মাতি থাকে, কেতিয়া আহিবা কেতিয়া আহিবি। সেইকাৰণে মই ভাবি আছোঁ বোলো এইখিনি সময়তে যাওঁ, কাৰণ এইখিনি সময়ত গছ গছনিবোৰ ফুল ফুলি মানে তাত বহুত ধুনীয়া হৈ থাকে। যাম বুলি ভাবি আছোঁ, আৰু লগৰকেইটাও মাতি থাকে, সিহঁতকো লগ পাম, ভাল লাগিব। ইয়াত মানে মই আজি যে হেলমেটটোত এই মোবাইল হোল্ডাৰটো লগাই পেলাই মই যে ৰেকৰ্ড কৰিছোঁ, মানে মানুহবিলাকে চায় যে এইটো কিয় লগাইছে, মানে মোৰ লাজ লাগি যায় তেতিয়া সেইখিনি সময়ত। কাজিৰঙা যাম বুলি ভাবি আছোঁ, যদি যাওঁ মই ব্লগ বনাবলৈ চেষ্টা কৰিম, ব্লগ যাতে মই এটা প্ৰপাৰ ব্লগ এটা বনাব পাৰোঁ। ঘৰৰ পৰা ষ্টাৰ্টিং কৰি মই একদম যেন কাজিৰঙা ঘূৰি অহালৈকে। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে, নাজানো আৰু ভাল পাইছেনে বেয়া পাইছে, বাইকবিলাক মানে স্পীড চলাই পেলাই মজা লৈ লাভ নাই। পৰিৱেশটো বতাহটো খাই খাই আপুনি তিনিটা 40-50 গৈ থাকিলে ভাল লাগে। আমিতো কোনো ইণ্ডিয়া আৰু পাকিস্তানৰ যুদ্ধত নাযাওঁ ন বোলে, একদম উৰি যাব লাগিব। বৰষুণ আহিব চাগে, এই চাইডে পূৰা ডাৱৰীয়া হৈ আছে। মানে বৰষুণ কৰিলে কি হ'ব, খাই দিব লাগিব। ইয়াত ধুমুহা আহিছে, দেখিছেনে গছবিলাক এমেৰা ধৰিটো দেখা পোৱা নাই, কিন্তু এইফালে গ'লে ৰহা বজাৰ পায়। আমি এতিয়া হাইৱে পিনে আহি আছোঁ, পৰিৱেশটো ইমান ধুনীয়া হৈ গৈছে, চাফচিকুণ বতাহ মাৰি আছে, হয়তো মোৰ মাইকত আৱাজটো আহিছে চাগে। মাইকত আজি চাগে কেনেকুৱা আৱাজ আহিছে মই গম নাপাওঁ। মই আজি প্ৰথমবাৰ মটো ব্লগিং কৰি আছোঁ, মানে মাইকটো
মোৰ চেট কৰা হয়তো হোৱা নাই, সময় চাই আছে চাগে বহুত, কিন্তু মোৰ মজা লাগি আছে। মানে পুৰা আকাশখন চাওক কেনেকুৱা হয়, আমি পাই গ'লোঁ নেশ্যনেল হাইৱে। এইফালে আপোনাৰ নগাঁও ডিব্ৰুগড় আপুনি তিনিচুকীয়া যোন চাইডে যায় আৰু এই চাইডে আপোনাৰ আমাৰ গুৱাহাটী, গুৱাহাটীৰ কথা য'লে যাই গৈ থাকিব আৰু, হয়নে ন? বৰষুণ পৰিছে দেখোন, বৰষুণ পৰিছে দেখোন, এই মানে ইয়ে আছে পুৰা, হে ভগৱান, লগ বনাম আমি জীৱনত প্ৰকৃতিও লগ নিদিয়ে মানে। ইমান আহিছে মানে, আকৌ বেগটো চাব মোক, ঔ মা ব্লগ বনাবলৈ আহি পেলাই এই অৱস্থা। বৰ্তমান দোকান এখনতে ৰখি আছোঁ আমি, বৰ্তমান বৰষুণ পৰি আছে মানে, বহুত কণ্ডিশ্যন এনেকুৱা, পুৰা বৰষুণ এনেকুৱা।